প্ৰথমতে এই মুহূৰ্তত গুৰুত্বপূৰ্ণ বহুতে ডাঙৰ ব্ৰেক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে এই মুহূৰ্তত। কিয়নো ইতিমধ্যে ৰাজ্য চৰকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ কোভিড পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি ইতিমধ্যে সমগ্ৰ অসমতে ৰাজ্য নতুন এছঅপি নিৰ্দেশনা জাৰি কৰিছে। আৰু ইতিমধ্যে যোৱা দুদিন পূৰ্বে ইতিমধ্যে ৰাজ্যৰ এখন এছঅপিয়ে প্ৰকাশ পাব বুলি উল্লেখ কৰিছিল, কিন্তু অৱশেষত আজি ইতিমধ্যে ফাইনেল যিখন শেষ ফাইনেল এছঅপি এই এছঅপিখন ইতিমধ্যে জাৰি কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে। আৰু ইয়াত কৈছে যে আজি প্ৰকাশ পাব নতুন এছঅপি কোভিডৰ আৰু সম্পূৰ্ণ কনটেইনমেণ্ট জ'ন থকা জিলাৰ 5খন জিলাৰ বাবে কি কি নতুন নিৰ্দেশনা জাৰি কৰিছে। আৰু ইতিমধ্যে জাৰি কৰিছে ৰাজ্যত নতুন কোভিড এছঅপি আৰু প্ৰকাশ পাব লাগিব ইতিমধ্যে এছঅপিত বৰ্তমানৰ সম্পূৰ্ণ কনটেইনমেণ্ট জ'নত থকা 5খন জিলা ক্ৰমে যোৰহাট, লখিমপুৰ, শোণিতপুৰ জিলা আৰু বিশ্বনাথ জিলাৰ সম্পূৰ্ণ শিথিলতা দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু ইতিমধ্যে পাবলগীয়া এছঅপিখনত বুধবাৰৰ পৰা কাৰ্যকৰী হৈছে। কিন্তু এটা কথা উল্লেখনীয় কথা হৈছে যে ইফালে ইতিমধ্যে যোৱা শনিবাৰে দিনটোত ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী কে শৰ্মহঁতে জনোৱা মতে বৰ্তমানৰ ৰাজ্যৰ কোভিড পৰিস্থিতি কিছু উন্নতি ঘটিছে, যিহেতু ৰাজ্যৰ কোভিড পৰিস্থিতি আৰু দিনটোত কিমান শতাংশ আৰত বৃদ্ধি কৰি বা কম হ্ৰাস পাইছে সকলো নিৰ্ধাৰণ কৰে কোভিড এছঅপিখনত উল্লেখ হয়। আৰু ইয়াত কৈছে মহন্তই কোৱা মতে ইতিমধ্যে বৰ্তমান সমগ্ৰ ৰাজ্যতে কোভিড পৰিস্থিতি কিছু উন্নতি ঘটিছে, যদিও গুৱাহাটী শেহতীয়া পৰিস্থিতি সন্দৰ্ভত উদ্বেগ্ন ৰাজ্য চৰকাৰ। আৰু আনহাতে ইতিমধ্যে স্বাস্থ্য বিভাগে ফালৰ পৰা ৰাজ্যসমূহে কৰোণাৰ পৰিস্থিতি প্ৰতিবেদন মুখ্যমন্ত্ৰীলৈ ইতিমধ্যে প্ৰেৰণ কৰিছিল আৰু তাৰপিছতে সকলো দিশ চালি চাইছে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে। আৰু এই নতুন এছঅপিখনত কি কি থাকিব সম্পূৰ্ণ তথ্য দাঙি ধৰিছে আৰু কি কি ইতিমধ্যে আছে এই নতুন এছঅপিখনত। আৰু যি 5খন জিলা আছিল সেই 5খন গোটেই 5খন জিলাতে সম্পূৰ্ণ শিথিল কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত। আৰু এতিয়াৰ পৰা এই গোটেই 5খন জিলাতে সম্পূৰ্ণ শিথিল হৈ পৰিব কাৰ্ফিউ আৰু নীতি নিৰ্দেশনা, কিয়নো এই 5খন জিলা সম্পূৰ্ণ দিনতে বন্ধ কৰিবলগীয়া হৈছিল দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান। আৰু তাৰ লগতে আনহাতে বহুতে ভাল খবৰ আহি পৰিছে এই মুহূৰ্তত, কিয়নো ইতিমধ্যে যোৱা যি ইতিমধ্যে 28খন বা 29খন জিলা সম্পূৰ্ণভাৱে সন্ধিয়া 6 বজাৰ পাছলৈকে খুলি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াত প্ৰথমতে কৈছে গুৱাহাটী, লগতে 28খন জিলা সম্পূৰ্ণভাৱে সৰ্বমুঠ ইতিমধ্যে 30খন জিলা হৈছে বা 31খন জিলা হৈছেগৈ আৰু গুৱাহাটীৰ এই লিষ্টত হেডলিষ্টত পৰিছে। আৰু সন্ধিয়া 6 বজাৰ পাছলৈকে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান খুলিব, এই বৃহৎ খবৰ আহি পৰিছে। কিয়নো 6 বজাৰ সন্ধিয়া এটি ৰাতি হৈ গৈ 6 বজাৰ পাছলৈকে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান খোলাৰ ইতিমধ্যে নিৰ্দেশনা দিয়া হৈছে এই মুহূৰ্তত। আৰু সন্ধিয়া 6 বজালৈকে আপুনি ওলাই যাব পাৰিব, গাড়ী চলাচল কৰিব পাৰিব আৰু সন্ধিয়া 7 বা 8 বজাৰ পাছৰ পৰা ৰেহাই নহীন বলবৎ হৈ পৰিব। আৰু আন্তঃজিলা যাতায়াতৰ সন্দৰ্ভত ইতিমধ্যে বৃহৎ কথা উল্লেখ কৰিছে, কিয়নো আন্তঃজিলা যাতায়াত ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে যে সকলো দিশ চাই দিছে জিলাভিত্তিক আন্তঃজিলা যাতায়াত যিসমূহ জিলাত বেছি উদ্বিগ্ন হৈ আছে সেই জিলাত আন্তঃজিলা যাতায়াত সুবিধা প্ৰদান কৰা নহ'ব, কিন্তু গাড়ী চলাচলৰ ক্ষেত্ৰত বাকী জিলাসমূহত সম্পূৰ্ণ খুলি দিব বুলি ইতিমধ্যে স্পষ্ট মন্তব্য কৰিছে। যিহেতু এতিয়া 5খন জিলা যি কাৰ্ফাৰিয়েট জোন আছিল এই 5খন জিলা যিহেতু শিথিল কৰিছে সেইবাবে ৰাজ্যত ইতিমধ্যে কোভিড জটিল জিলা বৰ্তমান নাই বুলিয়েই ক'ব পাৰি। আৰু কিন্তু ইয়াত কৈছে সম্পূৰ্ণ কনটেইনমেণ্ট জোনত থকা জিলাকেইখনত ইতিমধ্যে 2 বজাৰ পৰা কাৰ্ফিউ হোৱাৰ কথা আছিল, কিন্তু সেই কথা বাতিল কৰিছে, কিয়নো যি 5খন জিলা আছিল সেই 5খন জিলা ৰেড জোন দিছিল আৰু এই 5খন জিলা ইতিমধ্যে 3-4খন জিলাই বা 1খন জিলা বাদ দি গোটেইকেইখন জিলাতে সম্পূৰ্ণ শিথিল কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আনহাতে যিসমূহ জিলাত সম্পূৰ্ণ কোভিড সংক্ৰমণ হ্ৰাস পাইছে সেইসমূহ জিলাত থাকিব অধিক শিথিলতা। আৰু বহুতে ভাল খবৰ আহি পৰিছে, কিয়নো ৰাজ্যৰ এতিয়া 30-32খনকৈ জিলাত সম্পূৰ্ণভাৱে সংক্ৰমণ হ্ৰাস পাইছে আৰু সেইবাবে এইসমূহ জিলাত দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান ৰাতিলৈকে খোলাৰ নিৰ্দেশনা জাৰি কৰিছে এই মুহূৰ্তত। কিয়নো ৰাজ্য ইয়াত স্পষ্টভাৱে কৈছে যে ৰাজ্য যিসমূহ জিলাত যিমানকেইখন জিলাত 30-32খন জিলাত যিহেতু সংক্ৰমণ অধিক পৰিমাণে হ্ৰাস পাইছে, সংক্ৰমণ কোভিড সংক্ৰমণ নাইকিয়াই হৈ গৈছে সেইসমূহ জিলাত ইতিমধ্যে অধিক শব্দটো ইয়াত প্ৰয়োগ কৰিছে, কিয়নো অধিক শিথিলতা দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত। সন্ধিয়াৰ পাছত আনহাতে ডাঙৰ খবৰ মুকলি হৈ আহিছে, অহা 1 আগষ্টৰ পৰা ইতিমধ্যে গুৱাহাটী ৰাজপথত নচলিব অ'লা উবেৰলৈকে গাড়ীসমূহ। কিয়নো হঠাৎ বহুজাতিকৰ কোম্পানী অ'লা উবেৰ কৰ্তৃপক্ষই বছৰ ধৰি কেইবা চালকসকলক লুণ্ঠন চলাই অহাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে খোদো অসম ইতি খোদো গুৱাহাটী কেব চালক সন্থাই। আৰু অ'লা উবেৰ কৰ্তৃপক্ষই চলাই অহা ঘোষণা সন্দৰ্ভত ইতিমধ্যে কেব চালক সন্থাই বহুবাৰ অ'লা উবেৰ কৰ্তৃপক্ষৰ সৈতে আলোচনা মিলিত হৈছিল, কিন্তু কেব চালক সন্থাৰ দাবীসমূহ পূৰণ কৰাৰ ক্ষেত্ৰত অ'লা উবেৰ কৰ্তৃপক্ষই কোনো গুৰুত্ব প্ৰদান নকৰিলে। আৰু ইয়াৰ পাছত ইতিমধ্যে কেব চালকসকলে অ'লা উবেৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে। আৰু চালকসকলৰ পৰিবাৰৰ পাছতো অ'লা উবেৰ কৰ্তৃপক্ষই তেওঁলোকৰ দাবীসমূহ পূৰণ নকৰাৰ সদৌ ইতিমধ্যে গুৱাহাটী কেব চালক সন্থাই 1 আগষ্টৰ পৰা অ'লা উবেৰ বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু লক্ষণীয় যে গুৱাহাটী মহানগৰীত অ'লা উবেৰ প্ৰায় 15,000 শিক্ষিত নিবনুৱা কেব চলাই পৰিয়াল পোহপাল দি আছিল, কিন্তু অ'লা উবেৰ কৰ্তৃপক্ষই মইমতালিৰ বাবে বৰ্তমান 5,000 লোৱা চালকহে অ'লা উবেৰ কেব চলাই আছে। আৰু বিগত 3 বছৰ ধৰি বহু জাতিক
কোম্পানী অলাভাবেৰ কেব চালকসকলক চলাই অহা শোষণৰ বাবে ইতিমধ্যে 1 আগষ্টৰ পৰা অলাভাবেৰ বজ্ৰনৰ দৰে চৰম সিদ্ধান্ত গ্ৰহণ কৰিছে। সদৌ গুৱাহাটী কেব চালক সন্থাৰ সভাপতি জানিবলৈ এই কথা স্পষ্টভাৱে দিছে। আৰু অহা 1 আগষ্টৰ পৰা সমগ্ৰ গুৱাহাটীতে ইতিমধ্যে আপুনি যদি বুক কৰিব বিচাৰে তেন্তে নাপাব অ'লা উবেৰ সকলো গাড়ী চলাচলৰ ক্ষেত্ৰত, কিয়নো এইসমূহ সম্পূৰ্ণভাৱে বৰ্জন কৰিছে। আৰু সন্থাৰ সভাপতিগৰাকীয়ে জানিবলৈ দিয়া মতে 1 আগষ্টৰ পৰা অ'লা উবেৰ বৰ্জন কৰি গুৱাহাটীৰ কেব চালকসকলে পে ইণ্ডিয়া নামৰ কেবটোৰ কোম্পানীটোৰ সৈতে চুক্তিবদ্ধ হ'ব। গুৱাহাটীৰ যুৱ ব্যৱসায়ী ৰবি চৌধুৰী মালিকাধীন পে ইণ্ডিয়া নামৰ কোম্পানীটোৰ অধীনত কেব চলাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে সদৌ গুৱাহাটী কেব চালক সন্থাই। লগতে কৈছে পে ইণ্ডিয়া সঞ্চালক ৰবি চৌধুৰীয়ে জানিবলৈ দিয়া মতে পে ইণ্ডিয়া কেব এপটোৰ জৰিয়তে গ্ৰাহকসকলক অ'লা উবেৰ দৰে কেব বুকিং কৰিব পাৰে আৰু ইতিমধ্যে পৰিবহণ বিভাগৰ পৰাও যাৱতীয় অনুজ্ঞাপত্ৰ পে ইণ্ডিয়াই লাভ কৰিছে আৰু সেই পৰীক্ষামূলক পে ইণ্ডিয়াই গুৱাহাটী কেব চলাই আছে। এতিয়ালৈকে প্ৰায় 2,000 কেব চালকে ইতিমধ্যে পে ইণ্ডিয়া পঞ্জীয়ন কৰিছে। অহা 10-15 দিনৰ ভিতৰত গুৱাহাটী পে ইণ্ডিয়া কেব আনুষ্ঠানিকভাৱে গ্ৰহণ কৰাৰ বাবে মুকলি কৰিব। আৰু সেই ইয়াত কৈছে পে ইণ্ডিয়া পঞ্জীয়নভুক্ত কেব চালকসকলে 500 ইতিম ওপৰত ভাড়া মাৰিলে প্ৰতিদিনে GST 118 আদায় দিব লাগিব আৰু 500 তলত ভাড়া মাৰিলে চালকসকলে কোম্পানীক কোনো ধৰণৰ মাচুল আদায় দিব নালাগে। উদ্যমী অসমীয়া যুৱকৰ পে ইণ্ডিয়াই বহুজাতিক কোম্পানীৰ অ'লা উবেৰ প্ৰত্যাহ্বান জনাব পাৰে নে নোৱাৰে সেয়া সময়তহে লক্ষণীয়। আৰু এই মুহূৰ্তত আজিৰ দিনটোৰ সকলোতকৈ ডাঙৰ এটা ভয়ংকৰ বিগ ব্ৰেকিং নিউজ মুকলি হৈছে, কিন্তু অসম আৰু মিজোৰামৰ মাজত ভয়ংকৰ টয়াৰণ। ইতিমধ্যে অসম আৰক্ষীৰ কেইবাগৰাকীও ইতিমধ্যে কনিষ্টবলে প্ৰাণ হেৰুৱাবলগীয়া হৈছে, শ্বহীদ হৈছে এই সংঘৰ্ষত। ইতিমধ্যে আমাৰ হাতত খবৰ আহি পৰা অনুসৰি 6 জনকৈ ইতিমধ্যে লোক শ্বহীদ হৈছে, 6 জন অসম আৰক্ষী শ্বহীদ হৈছে। তাৰ লগতে এটা ভয়ংকৰ খবৰ আহি পৰিছে যে SP ভৰিত গুলি লাগিছে, এটা ভয়ানক খবৰ। কিয়নো আৰু এজন আৰক্ষী অধীক্ষক কাছাৰ আৰক্ষী অধীক্ষক অৰ্থাৎ SP ভৰিত ইতিমধ্যে গুলি লাগিছে বুলি আমাৰ হাতত খবৰ আহি পৰিছে। আৰু ইয়াত কৈছে অসম মিজোৰাম সীমান্ত চলিছে, মিজো দুৰ্বৃত্ত আক্ৰমণ, এজন অসম আৰক্ষী সহ 6 জন ইতিমধ্যে নিহত হৈছে, কাছাৰ SP ভৰিত লাগিছে গুলি, আহত হৈছে SPPSO, ভয়ানক দৃশ্য আহি পৰিছে এই মুহূৰ্তৰ সীমান্তৰ পৰা। আৰু কাছাৰ সকলো আৰক্ষী গৈছে সীমান্তলৈ আৰু সীমান্তৰ পৰা চাউলৰ বস্তালৈ পলাইছে বহুজনে। পৰিস্থিতি অতি অগ্নিশৰ্মা হৈ আছে, কিয়নো কৈছে অসম মিজোৰাম সীমান্তত 6 জনলৈ বৃদ্ধি নিহত আৰু অসম আৰক্ষীৰ সংখ্যা। গুলিবিদ্ধ অসম আৰক্ষী অধীক্ষক ICUত ইতিমধ্যে ভৰ্তি কৰিছে SPক। আৰু অতি ভয়ংকৰ খবৰটো আহি গৈছে, কিয়নো মিজো দুৰ্বৃত্তৰ গুলিত নিহত হৈছে অসম আৰক্ষীৰ 6 জন জোৱান, আহত হৈছে 65 জন। হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে কি ক'লে? আৰু ইয়াত কৈছে যে অসম মিজোৰাম সীমান্তৰ পৰিস্থিতি ক্ৰমান্বয়ে অধিক জটিল হৈ পৰিছে। অসম আৰক্ষীৰ মিজো দুৰ্বৃত্তৰ মাজত হোৱা গুলীয়াগুলিত অসম আৰক্ষীৰ 6 জন জোৱান ইতিমধ্যে নিহত হৈছে, প্ৰাণ হেৰুৱাইছে আৰু শ্বহীদ হ'বলগীয়া হৈছে এই সংঘৰ্ষত অসম আৰক্ষীৰ 6 জন জোৱান। আৰু ইতিমধ্যে বৰ্তমানলৈকে প্ৰায় 65 জন আহত হৈছে বুলি জানিব পৰা গৈছে আৰু 45 জন আৰক্ষী চিকিৎসাধীন আছে শিলচৰ মেডিকেল কলেজত। শ্বহীদ হোৱা লোককেইজন হ'ল মজুল হক, স্বপন ৰয়, চামাৰু জামান ভৰভূঞা আৰু ইটুন শুক্লবৈদ্য আৰু চামালু হক আদি। বাকী আন এজনৰ নাম এতিয়ালৈকে জানিব পৰা হোৱা নাই, কিয়নো ইতিমধ্যে এই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইট কৰি শোক প্ৰকাশ কৰিছে এই মুহূৰ্তত। আকৌ এবাৰ কৈ দিছোঁ, অসম আৰক্ষী যিকেইজন ইতিমধ্যে এই সংঘৰ্ষত শ্বহীদ হৈছে সেইসকল কেইজনৰ 6 জনৰ নাম ইতিমধ্যে SPO শ্বহীদ, ইতিমধ্যে ভৰিত গুলি লাগিছে ICUত ভৰ্তি কৰিছে, কিন্তু এই 6 জন ইতিমধ্যে নিহত হৈছে, প্ৰাণ হেৰুৱাবলগীয়া হৈছে। আৰু কৈছে